ভোকত মোক এইটোৱে খাই দিব মন গৈ আছে, ইষ্ট কোষ্ট এক্সপ্ৰেছ। এতিয়া আবেলি আঢ়ৈ বাজিছে, ইয়াত পালোহি বিজয়ৱাড়া জংচন। তাম বৰষুণ দি আছে চব বাহিৰত। যিহেতু এদিন আগতে তৎকাল টিকেট পোৱা যায়েই, সেয়ে অযথা ব্যয়বহুল বিমান যাত্ৰাৰ কোনো প্ৰয়োজনেই নাই। তোমাৰ এখন নামবে কোন ষ্টেচনে উতৰেংগে কাছে আৰে গুড মৰ্ণিং মিত্ৰ ভাইও আৰু বেহনো। এতিয়া সময় ৰাতিপুৱা 5:00। আজি মই ৰিয়েলি আৰু আপুনি ভাৰ্চুৱেলি যাত্ৰা কৰিবলৈ ওলাইছে হায়দৰাবাদৰ পৰা অসমলৈ। ভিডিঅ'টো ফুল স্ক্ৰীন কৰক, ইয়াৰফোনটো লগাই লওক আৰু বলক এই যাত্ৰা আৰম্ভ কৰোঁ। ইভাৰ্ছ, সেয়া হৈছে ছেকেন্দ্ৰাবাদ ৰেলৱে ষ্টেচনৰ এণ্ট্ৰি গেট। চাওক ৰাতিপুৱাই কেনেকুৱা ট্ৰেফিক জাম। এয়া স্ক্ৰীনত দেখিবলৈ পাইছে ট্ৰেইনৰ আগমন প্ৰস্থানৰ সময়সূচী, কিন্তু আমাৰ ট্ৰেইন আহিব 8:30। বলক এতিয়া গেট নম্বৰ 4 সোমাই যাওঁ। গাছিবলিৰ পৰা ইমান সোনকালে আহি পাম বুলি জনাহেঁতেন নাহিলোৱেহেঁতেন। ভোক লাগিছে, কিন্তু এইখনত চব চাউথ ইণ্ডিয়ান ফুড। বহুত ব্যস্ত ষ্টেচন এইটো, সঁচাই কিমান মানুহ চাওকচোন। ভোকত মোক এইটোৱে খাই দিব মন গৈ আছে। ট্ৰেইন অহাৰ সময় হৈছে, মানুহবোৰ চাওক ৰেডি হৈছে। হ'ব, আহি পালে আমাৰ ট্ৰেইন 18046 ইষ্ট কোষ্ট এক্সপ্ৰেছ। এই ট্ৰেইনখন তেলেংগানাৰ হায়দৰাবাদ ডেক্কান ৰেলৱে ষ্টেচনৰ পৰা ৱেষ্ট বেংগলৰ শালিমাৰ ষ্টেচনলৈকে চলে। চ' ভিউৱাৰ্ছ, এইটো আমাৰ কোচ। এই ট্ৰেইনৰ সকলোবোৰ কোচ LHB কোচ। ইষ্ট কোষ্ট এক্সপ্ৰেছ ট্ৰেইনখন এখন ডেইলী ৰানিং ট্ৰেইন। 16 May 1975 পৰা চলি থকা এই ট্ৰেইনখন আজি 49 বছৰ ধৰি চলিয়ে আছে। এই দুটা আমাৰ ছিট, মানে ছাইড বাৰ্থ, আপাৰ আৰু লোৱাৰ। হায়দৰাবাদ ডেক্কান ৰেলৱে ষ্টেচনৰ পৰা যাত্ৰা আৰম্ভ কৰি 51 কিলোমিটাৰ এভাৰেজ স্পীডেৰে সৈতে গতি কৰি সৰ্বমুঠ 56টা ষ্টেচনত ৰখি প্ৰায় 31 ঘণ্টা 10 মিনিট সময়ত এই ট্ৰেইনখনে শালিমাৰ ষ্টেচন গৈ পায়। এতিয়া আবেলি 2:30, ইয়াত পালোহি বিজয়ৱাড়া জংচন। যেতিয়াই মই চাউথ ইণ্ডিয়ালৈ আহোঁ, ট্ৰেইনত সদায় মই ট্ৰেভেল খানা এপৰ যোগেদিয়ে খানা অৰ্ডাৰ কৰোঁ। মানে পাৰ্চনেলি মই চাউথ ইণ্ডিয়ান খানা একেবাৰে ভাল নাপাওঁ। আপুনি চাউথ ইণ্ডিয়ান খানা কেনে পায় বাৰু, কমেণ্ট বক্সত জনাবচোন। চ' মিত্ৰ, এতিয়া আজিৰ ভিডিঅ'টোৰ থাম্বনেইলত দিয়া বিষয়লৈ আহোঁ, অৰ্থাৎ হায়দৰাবাদৰ পৰা অসমলৈ সপ্তাহৰ যিকোনো দিনতে উভতি যোৱাৰ ব্যৱস্থাপনা। চাওক, অসমৰ পৰা হায়দৰাবাদলৈ প্ৰতিদিনে বহুত মানুহ আহে, তাৰে বেছিভাগেই AIG হস্পিটেললৈ চিকিৎসাৰ বাবে আহে। সময়ৰ অভাৱত কিছুমানে ফ্লাইটেৰে যাত্ৰা কৰে, যদিও মোৰ দৰে সাধাৰণ মানুহ কিছুমানে ডাইৰেক্ট ট্ৰেইনৰ টিকেট নাপায়, উপায়ন্তৰ হৈ ফ্লাইটেৰে যাত্ৰা কৰিবলগীয়াত পৰে। AIGত এনে কিছুমান মানুহ লগ পাইছিলোঁ যিসকলে মাটি বাৰী বিক্ৰী কৰি বা ধাৰ ঋণ লৈ জীয়াই থকাৰ তাগিদাত চিকিৎসা কৰিবলৈ যায়। তেওঁলোকৰ বাবে বিমান যাত্ৰা অযথা বিলাসিতাৰ বাহিৰে একো নহয়। আজিৰ মোৰ এই ভিডিঅ' সেইসকল সাধাৰণ লোকৰ প্ৰতি উৎসৰ্গিত। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। এতিয়া নিশা 9:30 আৰু আমি পালোঁ বিশাখাপট্টনম জংচন। তাম বৰষুণ দি আছে চব বাহিৰত। নিশা 11:00 আৰু পালোঁ ভিজিয়ানাগ্ৰাম জংচন। এতিয়া মই শুবলৈ যাম, বাকী ভিডিঅ' কালি ৰাতিপুৱা বনাম। ওৱান্স এগেইন গুড মৰ্ণিং মিত্ৰ ভাইও আৰু বেহনো। কথা পাতি পাতি বলক যাত্ৰাটো কণ্টিনিউ কৰোঁ। এতিয়া ছামাৰ ছিজনত হায়দৰাবাদৰ পৰা পশ্চিমবংগৰ সাতৰাগাছি, শালিমাৰ আৰু হাওৰালৈ 7খন ট্ৰেইন চলে, তাৰে 2খনমান সাপ্তাহিক ট্ৰেইন আৰু বাকীকেইখন ডেইলী ট্ৰেইন। অসমৰ পৰা হায়দৰাবাদলৈ অহা যোৱা কৰা ট্ৰেইন 2 নে 3খনহে, তাকো সাপ্তাহিক। যিকেইখনৰ টিকেট পোৱা বহুত টান, প্ৰায় তৎকাল প্ৰিমিয়াম তৎকালতো টিকেট পোৱা নাযায়। ইফালে যোৱাটো বাৰু হৈ যায়, কিন্তু অহাৰ সময়ত প্ৰায়ভাগ মানুহে বিপাঙত পৰে, শেষত গৈ ফ্লাইটৰ টিকেট লয়। মই আজি তৎকাল অপশ্যনত এইখন ট্ৰেইনৰ টিকেট লৈছোঁ।
হায়দৰাবাদৰ পৰা বেংগালুৰুলৈ যোৱা যিকোনো এখন ট্ৰেইনত টিকেট পাবই। 15 দিনমান আগতে টিকেট কৰিলেও কনফাৰ্ম টিকেট পাই যাব। যিহেতু এদিন আগতে তৎকাল টিকেট পোৱা যায়েই, সেয়ে অযথা ব্যয়বহুল বিমান যাত্ৰাৰ কোনো প্ৰয়োজনেই নাই। মিত্ৰ, এতিয়া দিনৰ 11 বাজিছে আৰু এয়া পালোঁ অফিচিয়েল হল্ট নথকা নেকুৰ শ্ৰেণী ষ্টেচন। এইখন ট্ৰেইনত পেণ্ট্ৰি কেয়াৰ নাই বাবে ইয়াৰ পৰাই খাদ্য যোগান ধৰা হৈছে আৰু এইবাবে বহুত সময় ধৰি ট্ৰেইনখন তাত ৰখি আছিল। তোমরা এখন নামবে কোন স্টেশনে? দিনৰ 12 বজামানত পাম খৰ্গপুৰ ষ্টেচন। সেইকাৰণে এটেণ্ডেণ্টসকলে এতিয়া সামৰি আছে বেডৰল আৰু খৰ্গপুৰ ষ্টেচনত প্ৰায় খালী হৈ যাব ট্ৰেইন। উতরেঙ্গে কাহা সে আরে হায়দ্রাবাদ একদম রাইট টাইম 12 বজাতে পাইছো খড়গপুর। আৰু 2 ঘণ্টামান পিছত চাগে পামে আৰু সাতরাগাছি। তো ভাবিছো এতিয়া কি কি আহে খাই থাকো। কেনা 20 রুপিয়া বাবু দে দে এক বলে উড়িষ্যা জি। वेज कार्ड लेट मोचा चोप गरम सिंगाड़ा। अब भाई कितना है? गरम वेज कार्ड 100 थोड़ा सा बस। खीरा तो भाई सर बोलो सर भेज दिया तुम्हारा फोटो भेज रहा है। ये वाला 10 वाला लगी 10 वाला तो सुन रहे थे। बादाम पड़ा लेते कितना है भाई? कौन सा वाला लेगा? कुछ गरम गरम है बादाम है। हाँ बादाम बादाम 230 रुपया 4 पैकेट लेगा 50 रुपया ज्यादा होता है। थोड़ा काम करो भाई। काम ही किया आप बादाम तो देखिए बाद में बोलेगा जाना क्यों बोलो। 4 का कितना? 4 का 50 60 होता है 50 रुपये 40 लो सर। नहीं 50 अरे ले लो भाई। नहीं होगा नहीं तो कम होगा। ठीक है दे दो। लेना नहीं बिल्कुल ले लो गर्म है। ये क्या चीज़ है? 30 रुपया करके करके 12 पीस करके है। क्या है ये चीज़? बिल्कुल मसूर का है बेसन का है मसूर का बेसन है बादाम है इलायची है। মিত্ৰ, এইখন ট্ৰেইনৰ লাষ্ট ষ্টেচন শালিমাৰ ষ্টেচনলৈ নগৈ মই সাতরাগাছি ষ্টেচনলৈকে যাম। কিয়নো শালিমাৰ আৰু সাতরাগাছিৰ পৰা হাওৰা ষ্টেচনলৈ দূৰত্ব প্ৰায় সমানেই। এতিয়া সময় আবেলি 2:11 আৰু এতিয়া পাম সাতরাগাছি জংচন। এয়া পালোঁ সাতরাগাছি জংচন। সাতরাগাছিৰ পৰা হাওৰা আৰু হাওৰাৰ পৰা নিউ বঙাইগাঁও কেনেদৰে যাম সেয়া নেক্সট ভিডিঅ'ত পাব। টিল দেন ষ্টে ছাবস্ক্ৰাইবড এণ্ড বাই।